এতিয়াতো বাজি আছে 7:30 আৰু এতিয়া আমি আছোঁ নলবাৰী গণেশ মন্দিৰ পাৰ হয় নমাটি তো জানেতো যিহেতু কহিনুৰ থিয়েটাৰ কৰি আছোঁ আজি দীপাৱলী আছে চ' কমেণ্ট বক্সত চবে জনাই আছে যে দাদা দীপাৱলীখন দিবচোন দীপাৱলীৰ অকণমান কিবা কিবি দেখাব মই দেখাম দীপাৱলীখনৰ আজি অকণমান কিবা কিবি আৰু লগতে দীপাৱলীখনৰ এটা কথা জানিবলগীয়া আছে যে সম্পৰ্কে লিখিছে আৰু লগতে পৰিচয় কৰিছে আমাৰ থিয়েটাৰৰে মুৰব্বী মানুহজন তপন নহকৰ দাদাই মানে পৰিচয় কৰিছে তো চাই কিনে কিবা এটা ভাল পাব তো আমি আহিছোঁ এতিয়া এখন মানুহ তাতে আছোঁ মানে নমাটিৰে সিহঁতৰ ঘৰত আছোঁ তিনিদিন থাকি তো ইয়াৰ পৰা ওলাম হোৱাটছআপৰ থিয়েটাৰত কি হয় দেখাইছোঁ আমি তিনিদিনৰ মূৰে মূৰে থাকিম তো মানুহৰ ঘৰত আমাৰ গাড়ীবিলাক কেনেকৈ হৈছে মই দেখাইছোঁ আমাৰ চিংগু বস্তু তো এনেকৈ মানে আমি ফটি হৈ থাকে তাৰমানে তো এতিয়া এইবিলাক লৈ আকৌ ৰুমত চিকিল কৰিব লাগিব আকৌ তিনিদিন মূৰে ভৰাব লাগিব এনেই আহি পালোঁ আমাৰ মানে থিয়েটাৰৰ তাতে আৰু এতিয়া অলপ পিছত আমাৰ এতিয়া নাটিকা চলিব তাৰপিছত হেৰি চলিব মানে থিয়েটাৰ আৰম্ভ হ'ব নাটিকা আছে তোমাৰ দেখাইছোঁ ৰ'ব আমিবোৰ বয়সৰে বহুত পিছত আছো গতিকে আগতে তোৰ হেপাল তাৰ আগে অলপ পিৰিতি ৰাখৰা কৰি আছিল মোৰ যে ই বি চি ডি আই লাভ ইউ ব্লগ দিওঁতে যে দীপাৱলীৰ ব্লগ এটা দিব লাগে সেই বুলি ভাবিলোঁ আজি মই ব্লগ এটা বনালোঁ আৰু এয়া চাবা তো এইখনত পৰি বুলি নামটো যতে উল্লেখ কৰিছে তো কি ক'ব মানে দীপাৱলী মানে দীপাৱলীখনত মোক পৰি হিচাপে দেখা পাব মানে মোৰ নামটো পৰি বিৰাট ধুনীয়া এখন নাটক মোৰ চৰিত্ৰটো বিৰাট ধুনীয়া চম্পক শৰ্মাই বিৰাট ধুনীয়াকৈ লিখিছে তেওঁৰ কথাটো ক'বই নালাগে চম্পক দাৰ কলমৰ কথা সকলোৱে জানি পায় গতিকে বিৰাট ধুনীয়া এখন কোৰ্টৰ মাজত হৈ থকা কাহিনী পৰিয়াল কেন্দ্ৰিক প্ৰেম ভালপোৱা ত্যাগ সকলোখিনি আছে এটা ফেমিলি নৰ্মেলি যি হয় গতিকে মানুহে সকলোৱে ৰিলেট কৰিব পাৰিব বিৰাট ধুনীয়া এখন নাটক গতিকে আহক সকলো অসমবাসী ৰাইজক অনুৰোধ জনাইছোঁ দীপাৱলী চাবলৈ আহক আমাৰ ঘৰ দিয়ক আৰু আগবাঢ়ি যোৱা এটা নাম ছোৱালীজনী
স্ট্রিংত প্রেম লীলা চলি আছে ঐ কি লাগে তোক লাগে এই উকিল জুরিক লাগে এটা আদর না চিল্লাই চিল্লাই উপর বেয়া মানু বলি কইছিল নহয় আজি মই তোক প্রমাণ কই দি মই কি মান কইয়া এটা মিসাকে মুন্ডা গিরে ওরে মুন্ডা আজি পাছে মই দাপনো কা হাত দিও হাত কই ভাঙি বেলাম ভগবানে মোক তুলি তাই ডাঙৰ দীঘল কৰিছে সেইদৰে মই ভৰিছে শপত খাইছো যদি ভিডিওটো ভাল লাগিল লাইক এণ্ড কমেণ্ট ছাবস্ক্রাইব কৰিব চেনেলটো ধন্যবাদ আজিলৈ বিদায় মাত্ৰ মানুহ না বহুত হিচাপে সিহঁতে